Hello everyone, welcome to the new market analysis video. আমি আজি সানডে হয় তো কালি মানডেৰ কাৰণে আমি কি প্ল্যান ৰাখিম বলক আমি ডিসকাস কৰো। সো সব এতিয়া মার্কেট আপোনাৰ যদি মই ব্যাংক নিফটিৰ কথা কওঁ আপুনি ব্যাংক নিফটি দেখা পাই আছে যে মার্কেটৰ এইটো এটা ইম্পৰ্টেন্ট সাপোৰ্ট লেভেল হয় ৰাইট। লাষ্ট ট্ৰেডিং সেশনত মার্কেট কি কৰিছে এইটো যোনটো ট্ৰেন্ড লাইন আছিলে ইয়াৰে ব্ৰেকআউট দিছিলে মার্কেটে ৰাইট। এইটো ট্ৰেন্ড লাইন ব্ৰেক কৰি কেনে এইটো টাইপ অফ হেড এণ্ড শোল্ডাৰ প্যাটাৰ্ন বনাই আছে মার্কেটে। এইটো এটা নেকলাইন আছিলে যোনটো মার্কেটে ব্ৰেক কৰি দিছে। ব্ৰেক কৰাৰ পিছত এতিয়া মার্কেট এইটো পইণ্টৰ পৰা সাপোৰ্ট লৈ আছে। এতিয়া সব মার্কেট যদি তাৰ প্ৰিভিয়াছ হাই যোনটো বনাইছে যোনটো প্ৰিভিয়াছ হাই আছিলে মার্কেটৰ যোনটো হৈছে আপোনাৰ 51,600 যেতিয়ালৈকে এইটো ব্ৰেক নকৰে আমি ইয়াতে বাইঙৰ কাৰণে নাযাওঁ। সো মার্কেটৰ তাৰ আগত আৰু এটা ৰেজিষ্টেন্স লেভেল আছে এইটো হৈছে আপোনাৰ 51,000 তো 51,000ও আমাৰ কাৰণে এটা ইম্পৰ্টেন্ট ৰেজিষ্টেন্স লেভেল হ'ব মার্কেটৰ। ওকে সো আমি এইটো মাৰ্ক কৰিব লাগিব। তো 51,000ৰ ওপৰত গ'লেহে আমি ইয়াতে বাইঙৰ ডিভিজন ল'ম অৰ এলছ আমি নল'ম। সেলিঙৰ কাৰণে আমি প্লেন তেতিয়াহে কৰিম যেতিয়া মাৰ্কেট আপোনাৰ এইটো লেভেল ব্ৰেক ডাউন কৰি দিব যোনটো সাপোৰ্ট আছে মাৰ্কেটৰ এইটো যদি ব্ৰেক ডাউন কৰি দিয়ে দেন আমি ইয়াৰলৈকে আমি আমাৰ টাৰ্গেট ল'ব পাৰিম 49,700 লৈকে। চাওক এতিয়া বেংক নিফটিৰ আপোনাৰ ভিউটো অলমষ্ট বিয়াৰিছ হৈ আছে কিন্তু আমাৰ যোনটো মেজৰ টাৰ্গেট হ'ব সেলিঙৰ কাৰণে এইটো হৈছে আপোনাৰ এইটো লেভেল। কাৰণ চাওক ইয়াতে আপোনাৰ এটা ট্ৰেন্ড লাইন গৈ আছে যোনটো ইমান 2000 অলমষ্ট সে 2022 অৰ এনেকৈ যদি মই চাওঁ এইটো এটা বহুত ইম্পৰ্টেণ্ট ট্ৰেন্ড লাইন গৈ আছে ৰাইট। সো এইটো 2020ৰ পৰা এইটো ট্ৰেন্ড লাইন মাৰ্কেটে ফলো কৰি আছে। সো এতিয়া যদি মই এইটো পাৰ্ট যোনটো আমাৰ মেজৰ সাপোৰ্ট লেভেল ইয়াতেই আছে। তো ইয়াতে যেতিয়া বেংক নিফটি আহিব ইয়াতে আমাৰ বেষ্ট বাইং অপৰচুনিটি হ'ব কাৰণ ইয়াৰ পৰা মাৰ্কেট অবভিয়াছলি এটা বাইঙৰ কাৰণে প্ৰচিড কৰিব পাৰে। যদি এইটো ট্ৰেন্ড লাইনৰ ব্ৰেক কৰি দিছে দেন মাৰ্কেট বহুত বেছি বেৰিছ হৈ যাব, বহুত বেছি ছেটিং চাইড গুচি যাব সে এটলিষ্ট এইটো লেভেললৈকে। সো লেটছ সি কি হয় কালিৰ ওপেনিং কেনেকুৱা হয়। সো বাট ইন্ট্ৰাডে লেভেলছৰ কাৰণে যদি মই কওঁ ইন্ট্ৰাডে লেভেল যদি মাৰ্কেট চাওক এতিয়া যদি কালি তাৰ প্ৰিভিয়াছ ল'ৰ ওপৰত যদি ছেকেণ্ড ল' বনাইছে দেন আমি ইয়াতে সৰু সুৰা বাইঙৰ কাৰণে ল'ব পাৰিম এটলিষ্ট এইটো টাৰ্গেটৰ কাৰণে। অৰছে যদি মাৰ্কেট তাৰ প্ৰিভিয়াছ ডে ল' যদি ব্ৰেক কৰি দিছে দেন আমি ইয়াতে ডেফিনেটলি ছেলিঙৰ কাৰণে যাব পাৰিম এটলিষ্ট সেইটো টাৰ্গেটলৈকে। ওকে সো এতিয়া যদি মই নিফটিৰ কথা কওঁ নিফটি আপোনাৰ যদি ডাঙৰ টাইম ফ্ৰেমত যদি আমি চাওঁ নিফটি অলমষ্ট আপোনাৰ মেজৰ সাপোৰ্টৰ কাষত আহি গৈছে। তো ইয়াৰ পৰা এটা ঠিক ঠাক পুল বেক অৰছে এটা বাইং এটা সাপোৰ্ট ল'ব পাৰে মাৰ্কেটে যদি ইয়াৰ পৰা ইয়াতে যদি আপোনাৰ অলপ টাইম সাষ্টেইন যদি কৰিলে মাৰ্কেটে। মেজৰ ৰেজিষ্টেন্স হ'ব এতিয়া আমাৰ কাৰণে 24,800 মেজৰ ৰেজিষ্টেন্স লেভেল হ'ব কাৰণ এইটো সাপোৰ্ট আছিলে যোনটো ব্ৰেক কৰি দিছে তেতিয়া এইটো ৰেজিষ্টেন্সৰ কাম কৰিব। আৰু যদি মাৰ্কেট আপোনাৰ এইটো লেভেলো ব্ৰেক কৰি দিছে দেন ইয়াতে এটা টাইপ অফ এনেকুৱা ট্ৰেন্ড লাইন গ্ৰ'টো আছে। লেটছ সি ইয়াতে কি হয় আপোনাৰ ইয়াতে এইটো এটা মেজৰ সাপোৰ্ট লেভেল হৈ আছে মাৰ্কেটৰ এইটো ইম্পৰ্টেণ্ট সাপোৰ্ট লেভেল হয়। ইয়াৰ তলত যদি ক্লজিং দেখা পাওঁ দেন আমি সেলিঙৰ অপৰচুনিটি বনাব পাৰোঁ আমি এটলিষ্ট এইটো লেভেললৈকে। ওকে যদি 24,000 ব্ৰেক হৈ যায় দেন 23,660 লৈকে এটা ডাঙৰ সেলিঙৰ মুভ আমি ল'ব পাৰিম ওকে যদিহে ব্ৰেক কৰে। বাট যদি ব্ৰেক নকৰে বাট যদি ইয়াতে সাপোৰ্ট সাষ্টেইন কৰিলে মাৰ্কেটে বা তাৰ প্ৰিভিয়াছ ল' যোনটো এজ ইট ইজ বেংক নিফটিৰ নিচিনা হৈ আছে যদি এইটো যদি ব্ৰেক নকৰে দেন আমি ইয়াতে বাইঙৰ অপৰচুনিটি ল'ব পাৰিম এটলিষ্ট এইটো লেভেললৈকে। ওকে সো আই হোপ আপুনি বুজি পাইছে মই কেনেকৈ কোনবোৰ মই লেভেলছবোৰ দিছোঁ। সো I hope আপনি বুঝি পাইছে। So that's all for today. Thank you.